गहना खूब धुनिया चादर मेखला मोर कलेक्शन पाई जा भन्टीक लब भन्टी नाम पिंकी न मैं देखा चारों बहुत कपड़ आए और मैं ऊपर एड्रेस तो देखा शिलपुखुरी शपिंग कर्नर तार अपोजिटे आए इफाले शिलपुखुरी पेन्टालन्स आए अपने तार अपोजिटे पाई कुसुम कॉम्प्लेक्स फर्स्ट फ्लोर नियर बाजार कलकत्ता पेन्टालन शिलपुखुरी गुवाहाटी और तेलोकर फोन नम्बर इते आपनलोके फोन करिबो पारिबो व्हाट्सएप करिबो पारिबो अर्डर करिबो पारिबो एया बा ভাল নে ভাল ভাল আৰু এফালে বন্ধু বহি আছে দুনিয়াকে আৰু বা এটো আপোনালোকৰ ইয়াতে কি কি পাই তি আপোনালোকৰ মুৰ ইয়াতে থলুৱা গুটেখিনি মেখেলা চাদৰে পাই আসলতে মেটেৰিয়েল সামৰ সিজন ষ্টার্ট হৈ গল সামৰৰ কাৰণে কালেকচনবো আহি গৈছে দুনিয়াকে আহিছে আহিছে ন তাৰ লগতে কিবা ডিসকাউন্ট চলি আছে নি আপোনালোকৰ ডিসকাউন্ট আমাৰ হদায় চলি থাকে কিমানৰ পৰা ষ্টার্টিং হৈ যায় দামবোৰ মুৰ ইয়াতে কাপোৰ প্লাক 700 ৰ পৰা ষ্টার্ট হয় 800 টকাৰ পৰা পাই যাব এজুৰ হেণ্ডলুমৰ হয় হয় ডাইট খাদি এবিলাক এনেকুৱা 700 800 এনেকুৱাত আহি যায় 700 টকা 750 টকা এনেকুৱা পাই যায় আছে খুবই ধুনিয়া আপোনাৰ ধৰ এই কাপোৰবোৰ আমি অনলাইনো লব পাৰো অনলাইনো লব তাৰ কাৰণে কি কৰিব লাগিব আমি অনলাইন লবলে হলে মোক WhatsApp কৰিলেও হল মোৰ Facebook পেজ আছে মোৰিছ কালেকচন তাত গলে হল আৰু ন অসমতো দি অসমৰ বাহিৰলৈও পঠাই হ'ব হয় অসমৰ বাহিৰলৈও যায় এটো নতুন কি আহিছে এটো এজুৰ কাপোৰ হল ডিকটো আছে পিওর টছৰ হয় আৰু বানিটো পিওর নুনি কৰা হৈছে কাপোৰটো খুবই ধুনিয়া কালৰটো গৰমৰ কাৰণে বিৰাত ধুনিয়া जो कपूर आप लोगों के लिए किमानो पर स्टार्टिंग हो जाएगा 5500 रुपया फुलों डिजाइन लो पहले बेलक बेलक डबल बेलक तो ये बेलक नोटिंग के खादी का तो ऐसा है कथा स्टिच करा एकदम नोटु नहीं से तो मैंने लेटेस्ट कलेक्शन बार नो खूब दुनिया लगी थी ये जो प्योर गाड़िया है मल्टी कलर आने का काम से ये जो समर वेयर है प्योर गाड़िया खूब धुनिया लगी से सब एनोको बहुत कलेक्शन आसे ते लोग को धेमाजी है এজুৰ নুনি কটন হয় এজুৰ সামৰ ৱেৰ হয় হেভি হয় ইয়াৰে সাইড পাৰি নাথাকে নতুনকৈ বনাবলৈ দিছিলোঁ এখিনি নতুনকৈ আহিছে মেখেলা কাপুজু আসলে ভালকে খুলি না দেখালে ধরিবলে দিতা হয় কারণে কল খুলি দিছো হয় খুব ভালো আজু রেডট আছে এনেকয়া বিভিন্ন রঙত আছে আসলে এটু সিল্ক মার্ক আছে পিওর ঘিসা হয় পিওর সিল্কৰ হাড়ি হয় এবুৰ আহিছে এমব্রয়ডারি করা কটন ঘিসাত বহুত কালার আছে এবলাক বহুত কালার আছে রিজনেবল হয় জুর পিওর নুনি হয় मास्टर ड्रिलो कलर कलर तो खूब धुनिया है और लगते सेल्फ पाउडर एने धरने काम आसे खूब धुनिया है बहुत धुनिया कपड़ा सब प्योर सिल्क मार्क थकिबो एबुर स्टेपल कॉटन साड़ी बनवा होसे आमार विभिन्न टूरिस्ट आही थाके इयाते होय जेहेतु आमी पल्टन बाजार उसरते हिलपुखुरी गटिके टाउनकर कारणे बुलियो आरो इयारो मानुये बहुते साड़ी ভাল পায় নিয়া নিয়া লোক হাড়ি পাই যাব সব মিসিং কাপড় দেখাই দিছো বিভিন্ন কালারত আছে মিসিং কাপড় ও এখন মেখেলা নানকমন কালেকশন আমার তাতে আছে এটু পিওর টাসার ঘিসা হয় এটু ডিকটু টস আছে আর বানিটু ঘিসা আছে ডাই করা আছে আর লগতে কাঠা স্টিচর কাম করা আছে কাঠা স্টিচটু ক্যালকাটা বহুত ফেমাস হয় আর লগতে মোর নামৰ লগত মিলাই পেলাই কাঠা স্টিচ কৰি দিছো মোরিস কালেকশন মোরিস রাই আছে সকিয়া খুব ধুনিয়া লাগিছে এই সব মই দেখাই দিছো টিস দেখাবলৈ ট্রাই কৰি আছো আৰু এটো পিওৰ নুনীৰ সাদৰ হয় আৰু লগতে এটো ডাইটছৰ মেখেলা এখন কালৰটো বিৰাতে ধুনিয়া বহুত মানুহে এই কালৰটো বেছি ভাল পায় আৰু লগতে ব্লাউজটো ডাইটছৰ এনে ধৰণে থাকিব এজুৰ এজুৰ ধুনিয়া কাপোৰ এনেকুৱা বেলেগ বেলেগ বহুতো কালেকচন আছে এজু ডাইটছ কালৰটো ডাৰ্ক গ্ৰে এজুৰ সিলভাৰ গুণা আৰু এৰি হুটাৰ কাম আছে খুবই ব্রাইট লাগে এজুর কাপড় পিঁধিলে এবুর কেঁচাপাট কটনের কালেকশন বহুতো ডিজাইন আছে কেঁচাপাট কটনত খুবই ধুনিয়া গরমের কারণে এবিলা এজু পিওর টসর কাপড় নবা সকসম কিমান ধুনিয়া ব্লু কালার এজু বিরাতে ধুনিয়া হয় পাউডার হয় সাদর কিমান ধুনিয়া লাগিছে সকসম বলি কি নাই আর এখন মেখেলা মই দেখাই দিছো গুটে লুকটো সকিয়া
আৰু এজোৰ কেছাপাট কটনৰ কাপোৰ দেখাই দিছো এটো বৰ ধুনিয়া ৰেড আৰু মেৰুনত কাম আছে এজোৰ পিওৰ নুনীৰ হয় এটো সিল্ক মার্কৰ হয় কই yellow এনোবা yellow বহুত ট্রেন্ডিংত আছে সক এজো কিমান ধুনিয়া লাগিছে সব কালার কম্বিনেশন সব তেওলোকৰ ফুলৰ ডিজাইন সক মই কৈছো না প্ৰত্যেকজোৰ কাপোৰে আনকমন আপোনালোকে পাব ইয়াতে আৰু এজোৰ ডাইড নুনী দেখাই দিছো পিওৰ এটো ডুয়েল কালৰ হয় ডিটো এনে ধৰণে গ্রিন আছে আৰু বানিটো ৰেডত আছে ওটিকে দুটা দুটা কালৰ আহি আছে সক আপুনি কাপোৰৰ লগতে আমাৰ অসমৰ প্ৰায় 3000 মহিলা কৰ্মসংস্থাপন দিবলে সক্ষম হৈছে ন অকমান কৈ দিব নি তাৰ বিষয়ে হয় একচুয়ালি মোৰ এমএস টেকটো মোৰ হয় আৰু বহুতো মহিলা ইয়াৰ লগত জড়িত হৈ আছে বহুতে নাজানে মৰিৰিছ কালেকচন বুলি মোক জানে কিন্তু এমএস টেকটো যে মোৰ হয় বহুতে নাজানে আৰু ৰিসেলিং কৰি আছে বহুতো মহিলাই ঘৰৰ পৰাই তেওঁলোকৰ এটা হৰু হুৰাকে মানে হেল্পফু হৈছে এটো ভাল লাগে সব ৰেডি টু ৱেৰ ন এখিনি ৰেডি টু ৱেৰ কৰা আছে হয় ইয়া দুয়ে টু ৰেডি টু কেছাপাট কটনৰ কাপোৰ হয় চকছু টছট কৰা হৈছে সব বিহু স্পেশাল ৰেড কালৰ যে দেখাব পাৰে বিহু স্পেশাল মই বহুতখিনি কৈ থৈছো মানে জু ৰেডি টু ৱেৰ টছৰ কাপোৰ সব এটো কল গছ লাগি গৈছে আৰু এটো কল লাগি কল গছৰ ডিজাইন কল গছ ডিজাইন সাউকসুন ইমান ধুনিয়া লাগিছে কাপোৰজোৰ আপোনালোকে লব পাৰিব এটা কথা বাৰ বিষয়ে মই ভিডিঅৰ যোগেদি কৈ দিছো বা মানে আমাৰ গুৱাহাটীৰ মানে প্ৰথম মহিলা নেকি যিয়ে ফেন্সি মার্কেটত নিজে দোকান কিনি মানে কাপোৰৰ ব্যৱসায় আৰম্ভ কৰিছিল ন বা অকণ কৈ দিয়কচোন মই 2015ৰ পৰাই কাপোৰৰ ব্যৱসায়ৰ লগত জড়িত প্ৰথমতে মই ঘৰৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ তাৰপিছত মই ফেন্সি বজাৰত এখন দোকান পালোঁ কিনিবলৈ তাৰপিছত মই হোলচেল আৰম্ভ কৰিলোঁ আৰু মোৰ দোকানখনৰ নাম আছিলে এম এছ হোলচেলাৰ সেই টেগে আজিলৈকে চলি আছে এম এছ আজি 2015 চনৰ পৰা কাপোৰ বোৱা ন এযোৰ বোৱা এযোৰ শ্লাব কটনত বনাইছিলোঁ এযোৰ এনেকুৱা মিচিং ডিজাইনৰ অলপ আৰু দুগৰাকীকো পিন্ধা দেখিছিলোঁ মই এটা চব বিহু চৰে অংকিতা অলংকিতা তেওঁলোকে পিন্ধি ষ্টেজত বিহু প্ৰগ্ৰাম কৰিছে বাৰ কাপোৰ আৰু কাপোৰযোৰ সঁচাকৈ ভাল লাগিছে চক এনেকুৱা কাপোৰ পাই যাব ইয়াৰোতো কালেকশ্যন বহুত আছে বা ইয়াৰো কালেকশ্যন আছে ফলে বায়েছক গহনাও ৰাখে কিন্তু দেই এইবোৰ ৰংথলিত বনোৱা হৈছে পিয়ৰ কেঁচা সোণৰ হয় চিলভাৰ বেছড হয় আৰু লগতে এইটো ইয়াৰিংস ইয়ালে বহুতে কাপোৰ নিবলৈ আহি পেলাই জুৱেলাৰীও লৈ যায় মিলাই মিলাই সেইটো এটা মৰিৰিছ কালেকশ্যনৰ সুবিধা পিয়ৰ চিলভাৰ বেছড হয় এইবোৰ ষ্টনৰ কাম কৰা আছে এইবোৰ বৰপেটাৰ পৰা বনোৱা হৈছে এইটো ব্লেক এইটো বিৰাটেই ধুনীয়া হয় যিকোনো কাপোৰৰ লগতে পিন্ধিব পাৰা আৰু ফেভৰেট বুলি কৈছে মই এখন দেখাই দিছোঁ চব এইটো খুব ধুনীয়া এইটো ভাল লাগিছে দেই পালা এই বাৰশৰ পাই যাব ধুনীয়াকৈ এইফালে গামখাৰু আছে মুঠি খাৰু আছে ধুনীয়া ধুনীয়া খাৰু আছে আপোনালোকে লৈ ল'ব পাৰে ইয়াত বিভিন্ন হোলচেল নিবলৈ অসমৰ পৰা বিভিন্ন জেগাৰ মানুহ আহে ফোন নম্বৰটো 9864020739 মোৰ সেই নম্বৰটোত হোৱাটছআপ কৰিলে মই ৰিচেলিঙৰ লিংকটো দি দিম আৰু মোৰ পেজটোতো সকলোৱে জানে মৰিৰিছ কালেকশ্যন ইউটিউবতো মৰিৰিছ কালেকশ্যন আৰু ইনষ্টাগ্ৰামতো মৰিৰিছ কালেকশ্যন বুলি আছে গতিকে মোক বিচাৰিবলৈ একেবাৰে সহজ ন আৰু আপোনালোকে ফ'ল' কৰি ল'ব তেওঁৰ লেটেষ্ট আপডেটবোৰ পাই থাকিব ন হয় হয় এইবোৰ মোৰ ভাইটিৰ নিচিনা মোৰ বুটিকলৈ আহিলে আজি গামোচা এখনকে দিছো থেংক ইউ ছ' মাছ বিহুৱান পাই গৈছো বিহুৱান সেইটোৱে লৰাৰ মানুহৰ বস্তু মোৰ তাত একো নাই সকলোৱে জানে সেইটো কাৰণে মাকলে এযোৰ সৰু কাপোৰ এযোৰ গিফ্ট কৰিছো সব মাৰ কাৰণে দিছে বাই খুব ধুনীয়া মাক পিন্ধাই ফটো দিম বাই খুব থ্যাংক ইউ দেই বা আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব বাই বাই।